ভাবিলোঁ আজি মই গৈ আছোঁ গুৱাহাটীলৈ মানে বহুত দিন হ'ল ক'তো যোৱা হোৱা নাই সেইকাৰণে ভাবিলোঁ অলপ গুৱাহাটীতে গৈ ঘূৰি আহোঁ মনটো ভাল লাগে চ' আহি পালোঁ এতিয়া ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰত আহি টিকেট কাটিলোঁ কাটিয়ে ভিতৰত সোমাই গ'লোঁ এয়া চাওক কিমান ধুনীয়া ঠাইখন চ' ইয়াত আহিয়ে মই চাৰিওফালে ঘূৰিবলৈ আৰম্ভ কৰিলোঁ ঘূৰি থাকোঁতে এইটো দেখিলোঁ কিবা ৰছীৰে বনোৱা আছিল ভাবিলোঁ অলপ উঠি চাওঁ বাট বেড লাক ইয়াত থকা গাৰ্ডে মানা কৰিলে যিহেতু সৰু ল'ৰা ছোৱালীৰ কাৰণে সেইকাৰণে আৰু কি কৰিম নামি আহিলোঁ পিছত দেখিলোঁ ঝুলনাত উঠি মই বহুত বেছি ভাল পাওঁ সেইকাৰণে অলপ এনজয় কৰিলোঁ এইফালে দেখিলোঁ সৰু সৰু ঘৰ কিছুমান বনাই ৰাখিছে বহুত ধুনীয়াকৈ এইফালে মই চাইনাৰ লগত ফটো উঠিবলৈ ট্ৰাই কৰি আছিলোঁ বাট মোৰ বাচ্ছাৰ লগত ফটো উঠাই যে কিমান দিগদাৰ বাপৰে আমাৰ চাইনাই আকৌ দেউতাকৰ কান্ধত উঠি বহি বহুত বেছি ভাল পায় সেইকাৰণে দেউতাকে গোটেইখন এনেকৈ বহাই লৈ দেখালে চাইনাক চাৰিওফালে ঘূৰি ঘূৰি একদম ভাগৰি গ'লোঁ সেইকাৰণে অলপ ৰেষ্ট ল'লোঁ গছৰ তলত বহি তাৰপিছত চবতছে ভাল লগা জেগা এখনত গ'লোঁ য'ত গৈ একদম মনটো শান্ত হৈ গৈছে এয়া চাওক ব্ৰহ্মপুত্ৰ নদীৰ পাৰত কিমান ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ আহি আছে একদম বহুত বেছি ভাল লাগিছে চবতছে ভাল লাগিছে এইখন ঠাইতে এইফালে মোৰ ভাইটিও অকলে বহি বহি ঠাণ্ডা ঠাণ্ডা বতাহৰ মজা লৈ আছে ইমান ধুনীয়া বতাহ মোৰ আহিবই মন যোৱা নাই ইয়াৰ পৰা পিছত ভাবিলোঁ আমি বাৰু বহুত ঘূৰিলোঁ ফুৰিলোঁ এতিয়া অলপ চাইনাকো লৈ ফুৰি আহোঁ সেইকাৰণে চাইনাক ইয়াত লৈ আহিলোঁ কিন্তু ঝুলনাত উঠাই দিলোঁ চাইনাক অলপ এনজয় কৰি আছে ইয়াতে আকৌ পালোঁ ঝুলনা সেইকাৰণে আকৌ উঠিলোঁ চাইনাক লৈ এবাৰ এইফালে আকৌ আমাৰ ফটোগ্ৰাফাৰে ভিডিঅ' বনাই আছে পিছত মোৰ ভাইটিৰ মন আছিলে এমছত আহিব বুলি পিছত এমছত আহিলোঁ আহি অলপ ঘূৰিলোঁ চাৰিওফালে ঘূৰি আকৌ ঘৰলৈ গুচি গ'লোঁ সেইখিনি আছিলে আজিৰ ভিডিঅ'